সত্যর সন্ধানত চৌবিশ ঘণ্টা আপনার কাষত আপনার পক্ষত সীমান্ত বার্তা অসমীয়া বাতৰি। Hey there, subscribe to Samantha Barton News Channel and I'll also press bell icon so you never miss any updates. Thank you. বৰপেটা জিলাৰ তাৰাবাৰী আৰক্ষী থানাৰ অন্তৰ্গত বৰভিটা পদ্মপাৰা গাঁৱত সংঘটিত হৈছে এক চাঞ্চল্যকৰ আত্মহত্যাৰ ঘটনা। মেট্ৰিক পৰীক্ষাৰ আৰবী বিষয়ৰ পৰীক্ষাত নকল কৰাৰ অভিযোগত বহিষ্কাৰ কৰা হৈছিল মহম্মদ লথিফৰ একমাত্ৰ কন্যা লিপিকা পাৰ্বিন নামৰ এই ছাত্ৰীগৰাকীক। বহিষ্কাৰৰ এদিন পিছত অৰ্থাৎ শুক্ৰবাৰে খেতিত দিয়া ঔষধ সেৱন কৰি আত্মহত্যাৰ চেষ্টা চলায় এই ছাত্ৰীগৰাকীয়ে। লগে লগে পৰিয়ালৰ লোকে চেঙাখণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰায় যদিও স্বাস্থ্যৰ অৱনতি ঘটাত শনিবাৰে গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰায়। মঙলবাৰে ছাত্ৰীগৰাকীৰ চিকিৎসালয়তে মৃত্যু হয়। পদ্মপাৰা হাইস্কুলৰ ছাত্ৰী লিপিকা পাৰ্বিনে বহুৰী হাইস্কুল পৰীক্ষা কেন্দ্ৰত পৰীক্ষা দি আছিল। মৃত ছাত্ৰীগৰাকীৰ পিতৃ মহম্মদ লতিফে পৰ্যবেক্ষক সাজিদা খাতুনে পৰীক্ষাবিহত মানসিক হাৰাশাস্তি প্ৰদান কৰাৰ বাবে হতাশাত ভুগি ছোৱালীজনীয়ে আত্মহত্যাৰ পথ বাছি লোৱা অভিযোগ উত্থাপিত কৰিছে। সমগ্ৰ ঘটনাৰ এক উচিত তদন্ত বিচাৰিছে ছাত্ৰীগৰাকীৰ পৰিয়ালৰ লোকে। ছোৱালীটো পৰীক্ষা দি থাকোঁতে গাট মাষ্টৰ তাতে আছিল, এষ্টেনাল আহি তাৰ বহি পত্ৰবিলাক এনেকৈ জোকাৰি, তাৰ কাপোৰখিনি এনেকৈ জোকাৰি সি একো বস্তু পোৱা নাছিল। তাৰপিছত তাৰ পকেটৰ ভিতৰত হাত সোমাই দি তাৰ নকল এটা পকেটৰ পৰা ওলাই তাক ঘৰৰ পৰা ৰুমৰ পৰা ওলাই লৈ গ'ল। ওলাই লৈ যোৱাত থৈ সিহঁতে টাইম স্পেণ্ড কৰা কথা আছিল, টাইম স্পেণ্ড নকৰি সিহঁতক ঘৰত থৈ দিলে। ঘৰত থৈ কিনে এক্সটাৰ্নেলে তাক খাৰাপ ব্যৱহাৰ কৰিলে। ব্যৱহাৰ কৰাতে সি চেঞ্চেলাছ হৈ গৈছিল, তাক তাতে খুব সি দুৰ্বল হৈ গ'ল, তাক খুব বেয়া ব্যৱহাৰ কৰিছে। তাৰপিছত ঘাট মাষ্টৰে কৈছে আপুনি এইটো সি নকল কৰা নাই, আপুনি কিয় তাক এনেকৈ ওলাই লৈ গ'ল। তাৰপিছত সি এক আধা ঘণ্টা দিবাৰ কথা আছিল, দুই ঘণ্টা পৰীক্ষা হৈ গ'ল। দুই ঘণ্টা পৰীক্ষা হোৱাৰ পিছত তাক কি কৰিছে, এই উলিয়াই দিয়াৰ পিছত সি খুব মানসিক মানে এক ঘণ্টা পিছতে তাক ওলাই দিছিল। দুই ঘণ্টা তাতে বহাই ৰাখিছে মানে তাৰ লগত এক্সটাৰ্নেলে খুব বেয়া ব্যৱহাৰ কৰিছে। সি মানে তাৰ মাথাত কাম কৰা নাই। পৰীক্ষা শেষ হোৱাৰ পিছত তাক মানে ৰুমৰ পৰা ওলাই দিলে। ওলাই দিয়াৰ পিছত সি ঘৰত আহিলে। ঘৰত আহি কি আৰু সি ভাবিলে যে মই নকল কৰা নাই, একোৱেই কৰা নাই, মোক এনেকৈ ওলাই দিলে। ওলাই দিয়াৰ পিছত সি নিজৰ আত্মহত্যা কৰাৰ কাৰণে সি বাধ্য হৈ গ'ল। বাধ্য হোৱাৰ পিছত মান্ত বাৰ্তা অসমীয়া বাতৰি। বৰহাটৰ পাণবাৰীত অবৈধ গতিত শিল খননত স্থানীয় পুলিচ বাহিনীক লৈ ৰাজচক্ৰ বিষয়াৰ তাৎক্ষণিক অভিযান। ঐতিহাসিক চৰাইদেউ ডিব্ৰুগড় জিলাৰ দিচাং নৈ বুকুত অবৈধভাৱে যি শিলৰ খনন চলি আছে, সেই খননৰ ফলত স্থানীয় ৰাইজৰ জীৱন আৰু সম্পত্তিত চৰম ভাবুকিৰ সৃষ্টি কঢ়িয়াই আনিছে। ৰাইজে স্থানীয় বন বিভাগৰ ওপৰত সন্দেহৰ আঙুলি তুলিছে। একাংশ দুষ্ট আৰু অসাধু ব্যৱসায়ীৰে মিতিৰালি পাতি স্থানীয় বন বিষয়াই অবৈধভাৱে চোৰাংশিল সৰবৰাহ কৰাত উৎসাহ যোগাইছে। ৰাইজে বহুবাৰ আবেদন নিবেদন জনোৱাৰ পাছতো কোনো ধৰণৰ পদক্ষেপ নোলোৱাত ক্ষোভ প্ৰকাশ কৰি জিলা বিষয়াৰ ওচৰত স্মাৰকপত্ৰ প্ৰেৰণ কৰাত ৰাজচক্ৰ বিষয়াই বৰহাট আৰক্ষী চকীৰ এটা আৰক্ষী দলে তাৎক্ষণিক অভিযান চলাই এখন শিলভৰ্তি ডাম্পাৰ জব্দ কৰে। উক্ত ডাম্পাৰখন বৰ্তমান বৰহাট আৰক্ষী চকীৰ জিম্মাত ৰখা হৈছে। উল্লেখ্য যে বিষয়টো হৈছে যে চৰকাৰৰ এই বিয়াগম বন বিভাগটোৱে এনে অসাধু ব্যৱসায়ীসকলৰ ওপৰত নাকি লগাবলৈ সক্ষম হ'বনে? আপোনালোকে পাৰ গাড়ী ডাম্পাৰৰ পইচা লয়, সেইখিনি পইচা কত লগে যায়? কত বন্ধ হৈ আছে? আপোনালোকৰ ডিপাৰ্টমেণ্ট আহি কিনে বহি পইচা তোলে কওক সেইখিনি কথা। আমি আমি যে 25 জানুৱাৰীক আপোনাৰ মেমৰেণ্ডাম দিয়াৰ পাছতো তাৰ সত্ত্বেও আপোনালোকে কেলে কাম বন্ধ কৰাব পৰা নাই? নিজে কেতিয়া বন্ধ কৰিছে?
ৰাতিপুৱা আহিছে, কাম গোটেই নিশা হৈ আছে, গধূলি পুৰা কাম হৈ আছে। আপোনাৰ ষ্টাফ এটা 200 টকা পাৰ দাম ভাড়াত লয়, মোৰ ষ্টাফ নহয়। কাৰ ষ্টাফ হয় এইখিনি? সেইখিনি কাৰ ষ্টাফ হয় কৈ দিয়ক তেন্তে। আপোনালোকে গম নাপায় সেইখিনি পইচা কথা? আমাৰ মাত্ৰ তিনজন ষ্টাফ আছে, এওঁ আছে বিশ্বজিৎ গগৈ আছে। আচ্ছা আচ্ছা, পইচা তুলিবৰ কাৰণে তিনজনে কাফি আছে ন আপোনালোকৰ? ঠিকে আছে। ধুবুৰী জিলাৰ বিলাসীপাৰা মহকুমাৰ অন্তৰ্গত নাই আলগা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ কেন্দ্ৰত যোৱা 17 ফেব্ৰুৱাৰী তাৰিখে সমাজ বিজ্ঞান বিষয় পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰা 7 গৰাকী পৰীক্ষাৰ্থীক নিৰীক্ষকদ্বয়ে ক্ৰমে আবু তাহেৰ শ্বেখ আৰু উছমান গনিয়ে বহিষ্কাৰ কৰে। বৰ্তমান পৰীক্ষা কেন্দ্ৰত শান্তিপূৰ্ণভাৱে পৰীক্ষা চলি থকা পৰিলক্ষিত হৈছে। বঙাইগাঁও জিলাৰ পাতিলদহা ৰেল ষ্টেচনত এক অঘটন। ৰেলৰ খুন্দাত নিহত স্বামী স্ত্ৰী। নিহত দুজন হৈছে নকুল চন্দ্ৰ চৰকাৰ আৰু আনন্দ বালা চৰকাৰ। দুয়োজনে একেলগে বঙাইগাঁৱলৈ যাবলৈ ঘৰৰ পৰা যাত্ৰা কৰিছিল। পাতিলদহা ৰেল ষ্টেচন পাৰ হওঁতে নামনি মোৱা ত্ৰিবেণ্ডম এক্সপ্ৰেছৰ খুন্দাত নিহত হয় এওঁলোক। 9:30 বজাত সংঘটিত হৈছে এই ঘটনা। নিহত দুজনৰ ঘৰ বঙাইগাঁও জিলাৰ মানিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত কুচাইলগুৰিত বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত GRPF উপস্থিত হৈছে। ডুমডুমাত কলা পতাকাৰ আতংক। অসমীয়া আবেগ নুবুজা ৰঞ্জিত দাসক পলায়নকাৰী আখ্যা ডুমডুমা আঞ্চলিক ছাত্ৰ সন্থাৰ। ডুমডুমা ৰূপাই ছাইডিঙত ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ সভাপতি ৰঞ্জিত দাসক কা বিৰোধিতাৰে কলা পতাকা দেখুৱাবলৈ ৰৈ থাকিল আছু। কলা পতাকাৰ ভয়ত মিলন তীৰ্থ হৈ বাগানেৰে পলায়ন কৰি ৰূপাইত অনুষ্ঠিত ডুমডুমা বিধানসভা সমষ্টিৰ সাংগঠনিক সভা পালে গৈ সভাপতি ৰঞ্জিত দাস। মন্ত্ৰবাৰ্তা অসমীয়া বাতৰি।